ভলিউম দি লাভ নাই মোৰ ভিডিঅ'টো এনেকুৱাই স্বাগতম জনাইছোঁ মোৰ নতুন এটা ভিডিঅ' লৈ আৰু আপোনালোকে চাই আছে প্ৰবাল নামটো কি দিম তো গাইছ গৈ আছোঁ এতিয়া নৰাৰ মাজে মাজে মানে গৰু আনিব গৈছোঁ আৰু মানে গৰু আনিব যাওঁগৈ ভাবিলোঁ কি কথা এটা মনত পৰিলে কথাটো মানে কি হ'ল এনেকুৱা মোৰ মানুহজনী কৈছোঁ দেই মোৰ মানুহজনী চাই আছে পাই যে সেনেকৈ কৈছোঁ জুন জুলাই যিমান গৰম তোমালৈ মোৰ সিমানেই মৰম अबे साले जो माफ करना मैं इधर मुझसे मैं इधर उधर निकल जाता हूँ जब ডাইলগটো মাৰিব লৈছোঁ তাইৰ কাৰণে তাই মানে কোন বুজিছে আৰু তুমি মোৰ জীৱনলৈ আহিছিলা অক্সিজেনৰ দৰে কিন্তু আঁতৰি গ'লা কাৰ্বন ডাই অক্সাইডৰ দৰে যেনেকৈ পৰীক্ষা আহিলেই কৰোণালৈ মনত পৰে তেনেকৈ লগৰবোৰে বাইকিলৈ কথা পাতিলে তোমালৈ মনত পৰে মানুহক ভাল পালে তেনেদৰে পাব লাগে যেনেকৈ মানুহ এটা যেনেকৈ কৰোণা লাগি লৈছিল 2022 চনত নমৰালৈকে নেৰে তেনেকৈ ভাল পাওঁ তেনেকুৱা হ'ব লাগে তেতিয়াহে বৰ লাগে কমটি তেজদি হৈছে না সেইকাৰণে এতিয়া মই বেলেগে ভেলেণ্টাইন ডে মানি আছোঁ আমি কি কৈ আছোঁ গৰু টিকা গৰু নিব আহোঁ বান্ধিব আহোঁ কমটি দুখ না আমি বেলেগে যায় বহুত দূৰণলৈ গাৰ্লফ্ৰেণ্ডৰ লগত ফুৰিবলৈ কিন্তু আমি আহোঁ এইফালে দেখিছাই আৰু পথাৰৰ মাজৰ আলি এটাত বহি পিনে সুখুকে কান্দি থাকোঁ লগৰ এটাই কল কৰিছিল হেল্ল' বুলি কৈছিল কিন্তু ময়ো ক'লোঁ হেল্ল' কোৱাচোন কি সকামত ফোন কৰিলা বহুত দিনৰ পাছত তেতিয়া সি ক'লে তোমাৰ এক্সে বিয়া হ'ল নহয় তেতিয়া মই এনেকুৱা কান্দিলোঁ যিমানে যি নহওক एक्स तो एक से होता है ना नहीं सारुण के यहाँ कुछ तो गड़बड़ है जरूर कोई ना कोई गड़बड़ तो गाइस কি বুলি কয় পথাৰলৈ আহি এনেই অকণমান বনাই চাইছিলোঁ কি সেনেকুৱাকৈ চাই থাকিবি নেকি অকল চকুমান টিপিয়াবি আহি মানে বনাবলৈ চেষ্টা এটা কৰিছিলোঁ কেনেকুৱা হৈছে নাজানো তো যদি ভিডিঅ'টো ভাল পালে যদি ভিডিঅ' চাই ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ লগতে চাপৰাকাত কৰি দিব তো যদি ভাল পালে চাপৰাকাত কৰি দিব আৰু পায় যদি অলপ শ্বেয়াৰ কৰি দিব দেই তো নতুন এটা ভিডিঅ' লগ পোৱা প্ৰতিশ্ৰুতিৰে আজি লৈছোঁ বিদায় প্ৰতিশ্ৰুতি নিদিওঁ মানে প্ৰতিশ্ৰুতি দিলে বুলি ক'লে কি জানে বাধ্যতামূলক লগ কৰিবই লাগিব কাইলৈ লগ কৰিবই লাগিব সেইকাৰণে প্ৰতিশ্ৰুতি নিদিওঁ কোনে জানে কাইলৈ ৰাতিটোৰ ভিতৰতে কি হ'ব পাৰে আকৌ যদি মন যায় আকৌ লগ পাম যদি ভাল পায় কৰিব ছাবস্ক্ৰাইব লগতে শ্বেয়াৰটো কৰি দিব তো ইমানে
बाय बाय। ये सब क्या देखना पड़ रहा है? अच्छा है मैं अंधा हूँ।